শিক্ষার্থী সকল ইতিমধ্যে ইয়াৰ আগৰ শ্ৰেণীত আমি অসমীয়া স্নাতকোত্তৰ পাঠ্যবিষয়ৰ দ্বিতীয় পাঠ্যবিষয় অসমীয়া কবিতাৰ যেটো প্ৰথম অধ্যায় অসমীয়া লোকগীত সেই সম্পৰ্কে আমি কিছু কথা আলোচনা কৰিলোঁ আলোচনাটো কিছু দীঘলীয়া গতিকে আমি ভাগ ভাগকৈ আমি শ্ৰেণীসমূহ আমি বিভক্ত কৰিছোঁ যোৱাটো শ্ৰেণীত আমি গোৱালপৰীয়া লোকগীতৰ বিষয়ে সামান্য আভাস দিলোঁ আজি আমি গোৱালপৰীয়া লোকগীতৰ বিষয়ে বিস্তৃত আলোচনা আগবঢ়াম আৰু এই আলোচনাটো আমি তেনেকৈ ধাপে ধাপে স্তৰে স্তৰে আগবাঢ়ি যাম যাতে আপোনালোকৰ পাঠত যিটো মুইচাল গীত আছে গোৱালপৰীয়া লোকগীত সেই গীতটো আপোনালোকক আমিতো বুজামেই আলোচনা কৰিমেই তাৰ আগতে গোৱালপৰীয়া লোকসাহিত্যৰ বিষয়ে কিছু আভাস আপোনালোকক আমি দিব বিচাৰিছোঁ কাৰণ গোৱালপৰীয়া লোকসাহিত্য অতি বিস্তৃত আৰু অতি ঐতিহ্যমণ্ডিত বহুত বস্তু আছে যি খুব আপোনালোকে জানি খুব ভাল পাব জানিব পালে আৰু আপোনালোকৰ বহুতে হয়তো সেইটো অঞ্চলৰ বাসিন্দা গতিকে এই আমি যে আলোচনা কৰিম এই আলোচনাৰ মাধ্যমেদি আমি বিদ্যায়তনিক দৃষ্টিভংগীৰ লগতে আমাৰ এইটো প্ৰয়াস থাকিব যে এই যি লোকসাহিত্য আমাৰ যি লোকসাহিত্যৰ যি ভাণ্ডাৰ যি ঐশ্বৰ্যশালী ভাণ্ডাৰ সেই ভাণ্ডাৰৰ লগত আমি আপোনালোকক পৰিচয় কৰাই দিম আৰু তাৰ লগতে তাৰ যি সংৰক্ষণ সেই সংৰক্ষণৰ বাবে যাতে আপোনালোক যাতে সচেষ্ট হয় কাৰণ আমাৰ লোকসাহিত্য সংস্কৃতিক সংৰক্ষণ কৰাটো আমাৰ এটা পবিত্ৰ কৰ্তব্য অকল আমাৰেই নহয় যিকোনো অঞ্চলৰ জাতীয় সাহিত্য সংস্কৃতি সেই লোকসাহিত্যই হওক বা লিখিত সাহিত্য সংস্কৃতিয়ে হওক তাক সংৰক্ষণ কৰি ৰখাটো আজিৰ পুৰুষ আৰু নতুন পুৰুষ ভৱিষ্যতৰ পুৰুষসকলৰ বাবেও অতি প্ৰয়োজনীয় কথা এতিয়া আমি গোৱালপৰীয়া লোকসাহিত্যৰ আমি যদি কথালৈ যদি যাওঁ লোকসাহিত্য আমি মৌখিক সাহিত্য বুলিও কওঁ গতিকে গোৱালপৰীয়া লোকসাহিত্যৰ মৌখিক সাহিত্যৰ যি শ্ৰেণী আমি তাক আমি এখন তালিকাৰ সহায়ত আমি আপোনালোকক দেখুৱাইছোঁ আৰু সেই তালিকাত আমি ভাগ ভাগ কৰি বিভিন্ন লোকগীতসমূহ বা লোকসাহিত্যৰ বিভিন্ন সমলসমূহক আমি ভাগ ভাগকৈ আলোচনা কৰিম এতিয়া গোৱালপৰীয়া লোকসাহিত্যক আমি মূলতঃ তিনিটা প্ৰধান ভাগত ভাগ কৰিছোঁ প্ৰথমটো হৈছে লোকগীত দ্বিতীয়টো হৈছে ফকৰা যোজনা পতন্তৰ হাতৰ আৰু তৃতীয়টো হৈছে সাধুকথা এতিয়া আমি লোকগীতৰ হাৰিলে আহোঁ লোকগীতসমূহক আমি অনানুষ্ঠানিক গীত আৰু আনুষ্ঠানিক গীত এই আমি দুটা ভাগত ভাগ কৰোঁ অনানুষ্ঠানিক গীতসমূহক আকৌ আমি দেহতত্বৰ গীত প্ৰণয়াত্মক গীত আৰু কৰুণাত্মক গীত এইকেইটা বহল বিভাগ সেইখিনি আকৌ আমি আৰু তাৰমানে আমি উপভাগত আমি ভাগ কৰিব পাৰোঁ দেহতত্বৰ গীতসমূহক আমি দেহ বিচাৰৰ গীত আৰু বৈৰাগ্যমূলক গীত হিচাপে ভাগ কৰিব পাৰোঁ প্ৰণয়াত্মক গীতৰ উপশাখা ভালেকেইটা সেইকেইটা হৈছে ক্ৰমে সাধাৰণ প্ৰেমমূলক পৰকীয়া অৰ্থাৎ পৰকীয়া প্ৰেমৰ দাম্পত্য প্ৰেমৰ আৰু ৰাধা কৃষ্ণৰ প্ৰেম তাৰপিছত আমি আহোঁ কৰুণাত্মক গীতৰ শ্ৰেণীলৈ কৰুণাত্মক গীতসমূহক আমি মাহুতৰ গীত মুইচালৰ গীত গাৰোৱানৰ গীত এইদৰে আমি তিনিটা ভাগত ভাগ কৰিছোঁ এতিয়া আমি আহোঁ অন্য এটা ডাঙৰ বিভাগ সেইটো হৈছে আনুষ্ঠানিক গীত আনুষ্ঠানিক গীতসমূহক আকৌ আমি আখ্যানৰহিত গীত আৰু আখ্যানমূলক গীত এই দুটা ভাগত আমি ভাগ কৰিব পাৰোঁ আখ্যানৰহিত গীতসমূহক ধৰ্ম সাপেক্ষ গীত আৰু ধৰ্ম নিৰপেক্ষ গীত এইদৰে ভাগ কৰা হয় এই ধৰ্ম সাপেক্ষ গীতসমূহক আকৌ তাৰ উপশাখা ভালেকেইটা সেইকেইটা হৈছে অৰ্থাৎ ইয়াত কেনেকুৱা ধৰণৰ গীত অন্তৰ্ভুক্ত হ'ব মাৰৈ পূজাৰ গীত মাছান পূজাৰ সোণাৰায় ত্ৰিনাথ মদনকা হুদুম পূজা ইত্যাদি এইসমূহ ধৰ্ম সাপেক্ষ গীত সেইদৰে ধৰ্ম নিৰপেক্ষ গীতসমূহক আমি বিয়ানাম জকা পূজা আইনাম এঁৱৰী নাও খেলৰ গীত ইত্যাদি আমি বিভিন্ন ভাগত ভাগ কৰিব পাৰোঁ এতিয়া আমি আহোঁ আখ্যানমূলক গীতৰ শ্ৰেণীলৈ আখ্যানমূলক গীতসমূহ বাচিপুৰাণ নয়নচৰী মইনামতী সত্যপীৰৰ গীত ইত্যাদি আমি ভাগ কৰিব পাৰোঁ এতিয়া আমি ইয়াৰ আগৰ শ্ৰেণীত
লোকগীতৰ যি বৈশিষ্ট্য সেই বৈশিষ্ট্যসমূহৰ কথা আমি আলোচনা কৰিলোঁ আৰু সেই বৈশিষ্ট্যসমূহ বিভিন্ন প্ৰকাৰে এই গোৱালপৰীয়া লোকগীতসমূহৰ বিভিন্ন শাখাত বিভক্ত গোৱালপৰীয়া লোকগীতসমূহতো আমি সেই বৈশিষ্ট্যসমূহ আমি দেখিবলৈ পাওঁ আৰু আপোনালোকক মই এতিয়া এটা বুদ্ধি এটা শিকাই দিছোঁ এতিয়া ধৰি লওক আপোনালোকে গোৱালপৰীয়া মৌখিক সাহিত্যৰ অন্তৰ্গত লোকগীতসমূহৰ কথা আপোনালোকে আলোচনা কৰিব গৈছে গতিকে লোকগীতৰ বৈশিষ্ট্যসমূহ আপোনালোকে মনত ৰাখিলে লোকগীতৰ বৈশিষ্ট্যসমূহ কি সেইটো একেবাৰে মানে তাৰ যিটো প্ৰাথমিক কথা লোকগীতৰ বৈশিষ্ট্যসমূহ সেইটো আপোনালোকৰ একেবাৰে মনত একেবাৰে মানে একেবাৰে লিপিবদ্ধ কৰি থ'লে একেবাৰে মানে একদম শিলৰ ৰেখাৰ নিচিনাকৈ আপুনি একেবাৰে লিপিবদ্ধ কৰি ৰাখিলে আপোনাৰ মনত যে লোকগীতৰ বৈশিষ্ট্য এইকেইটা হ'ল তাৰপিছত এতিয়া আমি গোৱালপৰীয়া অনানুষ্ঠানিক গীত ধৰি লওক আপোনালোকক গোৱালপৰীয়া অনানুষ্ঠানিক গীতসমূহৰ বিষয়ে আপোনালোকক আলোচনা কৰিবলৈ দিলে আপোনালোকে কি কৰিব তেতিয়া প্ৰথমতে আপোনালোকৰতো মনত আছে এই লোকগীতৰ বৈশিষ্ট্যসমূহ তাৰপিছত আপোনালোকে আলোচনা কেনেকৈ কৰিব প্ৰথমতে আপোনালোকে নাম দিলে যে গোৱালপৰীয়া লোকগীত মৌখিক সাহিত্যৰ অন্তৰ্গত লোকগীতসমূহ তাত অনানুষ্ঠানিক আৰু আনুষ্ঠানিক গীত এই দুটা ডাঙৰ দুটা ভাগত বিভক্ত আৰু ইয়াৰ অন্তৰ্গত অনানুষ্ঠানিক গীতসমূহক আমি তিনিটা ভাগত ভাগ কৰিব পাৰোঁ কি কি দেহতত্বৰ গীত প্ৰণয়াত্মক গীত আৰু কৰুণাত্মক গীত আৰু তাৰপিছত আমি এই গোটেই গীতসমূহৰ বিষয়ে সামান্য এটা আভাস দিলে আৰু আভাস দিওঁতে আপোনালোকে কি কৰিলে সেই গীতসমূহ আপোনালোকেতো পঢ়িছে কিতাপত পঢ়িছে আৰু মোৰ লগত এখন বৰ ভাল কিতাপ আছে এইখন হৈছে কিতাপখন গোৱালপৰীয়া লোক সংস্কৃতিৰ লেখক হৈছে দ্বিজেন নাথ এইগৰাকী গৱেষকে বৰ কষ্ট কৰি এই কিতাপখন তেওঁ লিখিছে ইয়াত তেওঁ বহুত তথ্য আছে আৰু তেওঁ বিভিন্ন প্ৰসংগ পুথি বিভিন্ন প্ৰাসংগিক বা অন্যান্য মূল্যৱান কিতাপৰ পৰা তেওঁ সহায় লৈছে আৰু এই কিতাপখনত তেওঁ গোৱালপৰীয়া ভালেকেইটা লোকগীত বিভিন্ন শ্ৰেণীৰ গোৱালপৰীয়া লোকগীতৰ অন্তৰ্ভুক্ত কৰিছে এই কিতাপখন প্ৰকাশ কৰিছে বননতাই আৰু কিতাপখনৰ দাম হৈছে অৰ্থাৎ বেচ হৈছে মূল্য হৈছে 125 টকা পাৰিলে আপোনালোকে কিতাপখন কিনি ল'ব কাৰণ গোৱালপৰীয়া লোক সংস্কৃতিৰ নামৰ এই যিখন গীত এখন এনেকৈ দিছে এ কালেকশ্যন অফ এছেজ অন ফ'ক কালচাৰ অফ গোৱালপাৰা ৰিটেন বাই দ্বিজেন নাথ এণ্ড পাব্লিছ বাই অনন্ত হাজৰিকা অন বিহাফ অফ এম এছ বনলতা পাণবজাৰ গতিকে পাণবজাৰতে কিতাপখন পাব গুৱাহাটী পাণবজাৰতে পাব কিতাপখন এই কিতাপখন আপোনালোকে কিনি থ'ব ভৱিষ্যতে আপোনালোকৰ কামত আহিব আৰু ইয়াত আপোনালোকে এই লোকগীতসমূহ পাব এই দেহতত্বৰ গীত দেহ বিচাৰৰ গীত বৈৰাগ্যমূলক গীত ইয়াৰ কিবা কিবি উদাহৰণ আপোনালোকে ইয়াত পাব এই কিতাপখন আপোনালোকে পাব পঢ়িলে আৰু অন্য কিতাপো আছে প্ৰসংগ পুথিত ইয়াৰ যিখিনি তেওঁৰ যি কিতাপৰ তেওঁ ক'ৰ ক'ৰ পৰা সহায় লৈছে পাণ্ডটিকা আছে সহায়ক গ্ৰন্থপন্থী আছে তাত আপোনালোকে যিখিনি কিতাপ পায় দৰকাৰী সেইখিনি কিতাপ কিনিব বিদ্যায়তনিক দৃষ্টিভংগীৰে আৰু গৱেষণাৰ দৃষ্টিভংগীৰে কাৰণ আমাৰ বিশ্বাস যে আমাৰ শিক্ষাৰ্থীসকলৰ বহুতেই স্নাতকোত্তৰ শ্ৰেণী তেওঁলোকে পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত আপোনালোকে হয়তো আমাৰ বিশ্ববিদ্যালয়তে গৱেষণা কৰ্মটো লিপ্ত হ'ব বা আমাৰ বিশ্ববিদ্যালয় নহ'লে বেলেগতো হয়তো গৱেষণা কৰ্ম লিপ্ত হ'ব পাৰে তেতিয়া আপোনালোকে এই তথ্যখিনি এই কিতাপৰ তথ্যখিনি এই কিতাপত থকা তথ্যখিনি আৰু আমি আমাৰ এই কিতাপত আমি যিখন তালিকা দিছোঁ এই তালিকাত আমি যেনেকৈ আলোচনা কৰিছোঁ সেইখিনি হয়তো আপোনালোকৰ যথেষ্ট মূল্যৱান তথ্য হিচাপে উৎস হিচাপে আপোনালোকৰ কামত আহিব এতিয়া আমি লোকগীতৰ আমি যি শ্ৰেণীবিভাগ কৰিলোঁ অনানুষ্ঠানিক গীত আৰু আনুষ্ঠানিক গীত ইয়াত আমি দেহতত্বৰ গীত পাইছোঁ অনানুষ্ঠানিক গীতখিনি আমি প্ৰথমতে লৈছোঁ দেহতত্বৰ গীত পাইছোঁ প্ৰণয়াত্মক গীত পাইছোঁ আৰু কৰুণাত্মক গীত পাইছোঁ দেহতত্বৰ গীতসমূহ আমি দেহ বিচাৰৰ গীত আৰু বৈৰাগ্যমূলক গীত আমি এইদৰে ভাগ কৰিব পাৰিম এই দুয়োটাতে দেহ বিচাৰৰ গীত অৰ্থাৎ আমাৰ দেহ পঞ্চতত্বৰ নিৰ্মিতৰ আমাৰ দেহ যে মূল্যহীন আমাৰ মৃত্যুৰ পিছত কি হয় আমাৰ ধৰ্ম বিশ্বাস অনুসৰি আমাৰ হিন্দুসকলে দেহটো মৃতদেহটো দাহ কৰে ইছলাম ধৰ্মীসকলে দেহটো কবৰস্থ কৰে
আৰু খ্ৰীষ্টানসকলে তেওঁলোকে কবৰস্থ কৰে, কফিনত ধুনীয়াকৈ ভৰাই তেওঁলোকে কবৰস্থ কৰে। আৰু শিখসকলেও তেওঁলোকৰ নিৰ্দিষ্ট এটা প্ৰথা আছে আৰু অন্য বিভিন্ন ধৰ্মাৱলম্বী তেওঁলোকৰ ধৰ্মীয় পৰম্পৰা অনুসৰি। কিন্তু যিদৰেই দেহটো, সেই মৃতদেহটো সৎকাৰ নকৰক কিয়, দেহটো পঞ্চভূতত বিলীন হ'বই। গতিকে আমি জীয়াই থকালৈকে, আমি যেতিয়ালৈকে, আমি যদি বৈজ্ঞানিকভাৱে চাওঁ, বিজ্ঞানসন্মত দৃষ্টিভংগীৰে যদি চাওঁ, যেতিয়ালৈকে আমাৰ হাওঁফাওঁটো, হৃৎপিণ্ডটো চলি থাকে, যেতিয়ালৈকে তাৰ গতি গতিশীল হৈ থাকে, তেতিয়ালৈকে আমি উশাহ নিশাহ লওঁ, শ্বাস প্ৰশ্বাস লওঁ, আৰু তেতিয়ালৈকে মানৱ দেহটো জীৱিত হৈ থাকে। সেইটো বিজ্ঞানৰ কথা। আৰু আমিও বাস্তৱিকতে আমিও তেতিয়া জীৱিত হৈ থাকোঁ, কাৰণ আমাৰ দেহৰ অংগ প্ৰত্যংগ, আমাৰ শৰীৰৰ ভিতৰৰ দেহতন্ত্ৰৰ যি কাম কাজ, গোটেইখিনি সুচাৰুৰূপে চলি থাকে। কিন্তু এবাৰ যেতিয়া আমাৰ উশাহ নিশাহ শেষ বন্ধ হ'ব, যিটো আমাৰ বিজ্ঞানত আমাৰ মৃত বুলি যিটো ঘোষিত হয়, তাৰপিছত কিন্তু আমাৰ দেহটো মূল্যহীন হৈ পৰে। গতিকে আমি সেই বিজ্ঞানৰ সেইটো কথা ল'লোঁ আৰু এতিয়া আমি ইয়াত কি কৈছোঁ, দেহ বিচাৰৰ ভিতৰত আমাৰ যি দেহটোৰ যি মূল্যহীনতা, আমি সেই কথাটো যেতিয়া চিন্তা কৰোঁ যে হয় দেহটো কিন্তু ইটছ এ অৰ্গেনিক, এইটো এটা জৈৱ, এটা জৈৱিক দেহটো, দেহৰ যিখিনি তাৰ যিটো গাঁথনি, তাত যিখিনি বস্তু আছে, পদাৰ্থ আছে, সেইখিনি মাটিত ঠেলি হোৱাৰ পিছত মাটিৰ লগত বস্তুখিনি তাৰ বিভিন্ন ক্ৰিয়া বিক্ৰিয়াৰে মাটিত মিলি যাব। তেতিয়া দেহটো দেহ হৈ নাথাকে, আমাৰ এই যিটো শৰীৰ, সেই শৰীৰটো শৰীৰ হৈ নাথাকে, গতিকে সেইটো মূল্যহীন হৈ যায়, তাই অস্তিত্বহীন হৈ যায়। গতিকে বাস্তৱতে আমাৰ যি শৰীৰটো যিটো অস্তিত্বহীন হৈ যায়, গতিকে আমি জীয়াই থাকোঁতে আমি আমাৰ দেহটোৰ যে আমাক এটা মূল্য যে আছে, আমি সেই মূল্যটো আমি কেনেকৈ দিম? আমি দৈনন্দিন কাম কাজ কৰোঁ, আমাৰ যিখিনি আমাৰ কৰ্ম, আমাৰ চাকৰি কৰোঁ, আমি ব্যৱসায় বাণিজ্য কৰোঁ, আমি সামাজিক কাম কাজ কৰোঁ, বিভিন্ন কাম কাজ কৰোঁ, আমি চিন্তা কৰোঁ। কিন্তু তাৰ লগতে আৰু এটা কথা কি, যে আমি আমাৰ মানসিক উৎকৰ্ষৰ বাবে আমি কি কৰিছোঁ, দেহ বিচাৰৰ গীত আৰু বৈৰাগ্যমূলক গীতত সেই কথাটো থাকে। অৰ্থাৎ দেহতত্বৰ গীতত কি থাকে, যে আমি বাহ্যিকভাৱে আমি জীয়াই থাকিবলৈ আমি বিভিন্ন কাম কাজ কৰোঁ, সেইটো আমাৰ শৰীৰৰ বাহ্যিক, আমাৰ আপুনি যিটো দেখিছে, মুখ দেখিছে, এই যিটো মোৰ শৰীৰ, সেইটো কাৰণে আমি কাম কাজ কৰোঁ যাতে আমি ঠিকে থাকোঁ। কাম কাজ কৰোঁ, কাম আমি কিবা এটা ধন ঘটোঁ, তাৰ কাৰণে আমি খোৱা বোৱা কৰিব লাগিব, জীয়াই থাকিবলৈ, নহয় জানো? কাপোৰ কানি পিন্ধিব লাগিব ভালকৈ, সমাজত ভালকৈ চলিবলৈ, নহয় জানো? এই গোটেইখিনি কাম কৰিব লাগিব। কিন্তু যে আমি আমাৰ আত্মা, আত্মা কমৰ বুলি কয় আমাৰ হিন্দু দৰ্শনতে আছে, বেলেগ দৰ্শনতো আছে, গতিকে আমাৰ আত্মা অৰ্থাৎ এই যিটো আমাৰ ভিতৰৰ কিবা এটা আছে আৰু এই বস্তুটো আমি দেখা নাপাওঁ, আৰু এইটো আমাৰ শাস্ত্ৰত কি কৈছে, আমাৰ হিন্দু দৰ্শনত কি কৈছে, যে এইটো আত্মা অমৰ। পৃথিৱীৰ প্ৰতিটো ধৰ্মতে আমাৰ যিটো আধ্যাত্মিক, যিটো ফিলচফি, যিটো দৰ্শন, দৰ্শনত এই আত্মাটোৰ কথা, যে আমাৰ ভিতৰত কিবা এটা আছে, সেই বস্তুটো কিন্তু অমৰ। গতিকে সেই আত্মা মানে কি, যে আমি যি ভাল কাম কৰোঁ, আমাৰ যি চিন্তা, আমি তেনেকৈ ধৰোঁ, আমি যি চিন্তা কৰোঁ, সেই চিন্তা আমি সদায় আমাৰ সেই শুদ্ধ চিন্তা হ'ব লাগিব, সমাজৰ কল্যাণকৰ হ'ব লাগিব, আৰু তাত স্বাৰ্থৰ গোন্ধ থাকিব নালাগিব, এনেকুৱা ধৰণৰ কথা আমাৰ দৰ্শনে কয়, আমাৰ যিটো ব্যৱহাৰ আচাৰ সংহিতাই কয়, বিভিন্ন কথা। গতিকে সেই ফালৰপৰা চাবলৈ গ'লে আমাৰ সেই চিন্তাধাৰা যাতে ভাল হৈ থাকে, তাৰ কাৰণে আমি কিছু চিন্তা কৰিব লাগিব। আৰু এই চিন্তা যিটো, সেই চিন্তাত কি আছে, যে আমি দেহটোতকৈ আমি ঊৰ্ধ্বত চিন্তা কৰিব লাগিব। আমি শৰীৰটো ঠিকে ৰাখিবলৈ, পুষ্টি সাধনৰ বাবে ভালকৈ ভাল কাপোৰ এযোৰ কিনি পিন্ধিবলৈ আমি কাম কৰিব লাগিব, তাৰ বিনিময়ত আমি কিবা এটা পাম। সেইটো আমাৰ যিটো ব্যৱহাৰিক জীৱনৰ কথা, যিটো আমাৰ মেটেৰিয়েলিষ্টিক লাইফৰ কথা, বস্তুবাদী চিন্তা, সেইটো এটা। আৰু বস্তুবাদী তাৰ মানে সকাৰাত্মক নকাৰাত্মক দুটা আছে, মই সদ্যহতে মই সকাৰাত্মক দিশটোৰ কথা কৈছোঁ। কিন্তু আমি এই যে মনৰ যে আমাৰ যে চব আছে, আমাৰ গাড়ী আছে, ঘোঁৰা আছে, ঘৰ আছে, ভালকৈ চলিবলৈ আমি ভালকৈ খোৱা বোৱা কৰিছোঁ, কিন্তু তথাপিও আমাৰ মানসিক, আমি মনত আমাৰ মানে আমি সুখী নহয়। কিয় আমি সুখী নহয়? কাৰণ আমাৰ মনত এনেকুৱা হয়তো কিবা চিন্তা আছে, যিটোৱে আমাক হয়তো শান্তিৰে আমাক ভালকৈ খাব নিদিয়ে, আমি ভালকৈ কাপোৰ পিন্ধি গ'লেও আমি তাতে শান্তি নাপাওঁ, এনেকুৱা ধৰণৰ। গতিকে এইটো কি, তাৰ কাৰণে আমি আমাৰ মানসিক উৎকৰ্ষ সাধন কৰিব লাগে,
আর এই যেটা মানসিক উৎকর্ষ তার এটাই চাবিকাঠি একদম সহজ কথা যে আমি যে জিয়াই আছো আমি যে এই যে ভাল কাম করে আছো আমি যে ভাল দরমহা পাইছো আমি যে কিবা কিবি যে করে আছো চলি আছো এইখিনি প্রাণ ধারণ করবলৈ আমার উশাহ নিশাহখিনি বর্তি থাকবে এইখিনি দরকার কিন্তু আমার মনটো সুস্থির হয়ে থাকবে মনটো একটা শান্তি পাবলৈ আমি আর কিবা একটা কাম করবো আর সেইটা আমি কি করবো যে আমার কর্মখিনি আমি যে কাম করো সেয়া ভাল হব লাগিব সেয়া আমার লগতে সমাজেরও যাতে উন্নতি হয় সমাজের যাতে ভাল হয় তেনকা চিন্তা মনত লৈ আমি যদি কাম করো তেতিয়া আমি মনের সেই অশান্তির আমার মনটো হয়তো বহুতখিনি লাঘব হব আর দেশ বিচারের গীতত বৈরাগ্যমূলক গীতত এইবর কথাই আছে কি আছে যে আমি শরীরের ঊর্ধ্বত চিন্তা করব অর্থাৎ যে আমার দেহটো পঞ্চভূত বিলীন হয়ে যাব আমি এদিন মরিম আমি এদিন মরি যাম সকলো কিন্তু এই আমি জিয়াই থাকা দিনকিটাত আমি অকল খোৱা বোৱা ভালকে থকা মেলার উপরেও আমি কি চিন্তা করবো আমি কিবা একটা শক্তি যে আছে সেই শক্তিটোৱে আমাক মানসিক শান্তি দিয়ে সেই শক্তিটোর কথা চিন্তা করলে আমার হয়তো এটা মানে একটা বিশেষ ধরনের আমি একটা মানে লক্ষ্যত উপনীত হব পারি আর সেইটো হৈছে আমার আধ্যাত্মিক মুক্তি অর্থাৎ মুখ্য লাভ আমার হিন্দু দর্শনত কি কৈছে তাক মুখ্য লাভ বুলি কৈছে আর এই মুখ্য প্রাপ্তি কি হব যদি আমি আমার যেখানে কাম কাজ সেই কাম কাজখিন আমি করব যে এইখানে আমার কর্ম ইয়ার ফলাফল যি হয় হব এনেক ভাবি আমি যদি ভাল কাম করে যাও আমি তার ফলাফলের কথা চিন্তা নকরো তেতিয়া আমার সেইটো আমার শান্তিটো পাম আর তার লগত আর একটা কথা জড়িত যে শরীরটো তুচ্ছ আমার উশাহ নিশাহ লওয়া যেটা বন্ধ হব তেতিয়াই সকলো শেষ তুচ্ছ গতি শরীরটোলে আমি আমি আমার সৌন্দর্যক লৈ আমার বল শক্তিক লৈ আমার কথা কয় যে ক্ষমতা যে মই খুব ভালকে কথা কব পাৰো গতিকে মোৰ নিচিনা বেলেগ কোনো ভালকে ভালকে বক্তৃতা দিব নোৱাৰে এই যিটো অহংভাৱ সেই অহংভাৱখিনি আমি মনৰ পৰা আঁতৰাব লাগিব কাৰণ সেই অহংভাৱটো আমি জীয়াই থকালৈকে আছে আমি যেতিয়া পঞ্চভূতত বিলীন হৈ যাম তেতিয়াতো সেইটো নাথাকে গতিকে এই যিখিনি ব্যৱহাৰিক কথা যিখিনি বস্তুবাদী চিন্তা সেই চিন্তাখিনি আমি তার আমি যদি এই মোট দেহটো থাকালেকহে এইখিনি থাকবে তারপর একো নাই গতিকে সেইকাৰণে এই ঈশ্বর অভিমুখী যেটো চিন্তা আল্লাহর প্রতি যেটো সমর্পণ ভাব বা গডর পুরুষের নিজের যেটো আত্মনিবেদনের যেটো ভাব এই যিখিনি চিন্তা এইখিনি চিন্তা দেহ বিচার গীতত আছে বৈরাগ্যমূলক গীতত আছে অর্থাৎ আমি জিয়াই থাকিম কিন্তু আমি আমার কাম কাজও করে যাম কিন্তু একে সময়তে আমি কিছু উচ্চ চিন্তা করব লাগে যে এই ভাবি যে আমিতো এদিন মরি যাম গতিকে আমি যি কাম করো ভাল কাম করব লাগিব আর এনেকুৱাকে করব লাগিব যাতে আমার আত্মার যাতে মুক্তি হয় আত্মার যাতে মুক্তি হয় আত্মার মুক্তি কেনেকৈ হয় ইয়াত আকো আমার হিন্দু দর্শনের কথাটা আহি যায় আমার ভারতীয় যে পরম্পরা ভারতীয় পরম্পরা কি আছে যে দেহটোর মৃত্যু হয় কিন্তু আত্মাটোর মৃত্যু নহয় আর আমার এই যে জন্মান্তরবাদর যেটা কথা এই জন্মান্তরবাদর কথা যে আমার মৃত্যুর পিছত আমি আকো বেলেগ দেহ ধারণ করি এই গীতাটো আছে বৈরাগ্যমূলক গীতত এই কথাবোৰ থাকে গতিকে সেইকাৰণে আমি কি করব লাগে যে আমি ঈশ্বরের ওচর নিজকে সমর্পণ করব লাগে আত্মসমর্পণ করব লাগে আর গোয়ালপরিয়া লোকগীতটো অসমীয়া লোকগীতৰ আৰু দেহ বিচাৰ গীত আছে এটা গোয়ালপরিয়া লোকগীতটো আকো এই দেহ বিচাৰ গীতত অলপ সুরটো অলপ বেলেগ হব পাৰে শব্দবোৰ অলপ বেলেগ হব পাৰে কিন্তু একেই দেহ বিচাৰ গীত বৈরাগ্যমূলক গীত আছে এয়া হৈছে দেহতত্ত্বৰ গীতৰ কথা এতিয়া আমি আহোঁ প্ৰণয়াত্মক গীতৰ কথালৈ প্ৰণয়াত্মক গীত হৈছে প্ৰেমৰ লগত জড়িত গীত প্ৰেমৰ গীত আৰু এই প্ৰেমৰ গীত আকো ইয়াত চাৰিটা ভাগ আছে গোয়ালপরিয়া লোকগীতৰ যিটো প্ৰণয়াত্মক গীত চাৰিটা ভাগ আছে এটা হৈছে সাধারণ প্রেমমূলক গীত দ্বিতীয়টো হৈছে পরকীয়া অর্থাৎ পরকীয়া প্রেমৰ গীত তৃতীয়টো হৈছে দাম্পত্য প্রেমৰ গীত আর চতুর্থটো হৈছে রাধা কৃষ্ণ প্রেম অর্থাৎ রাধা কৃষ্ণ প্রেমৰ লগত জড়িত যিবোৰ গীত রচিত হৈছে সেইবোৰ সাধারণ প্রেমমূলক গীত মানে তেওঁলোকৰ আমি যদি চাওঁ গোয়ালপরিয়া আমার অসমখন বৈচিত্র্যপূর্ণ অঞ্চল ইয়াত আমার বিভিন্ন জনগোষ্ঠী বিভিন্ন জাতি জনজাতি বিভিন্ন শ্রেণীর লোকের বাস আবাসস্থল গতি গোয়ালপরা অঞ্চলটো এটা তাত
যে তার যেটো জনগাঠনি, তার বিভিন্ন সম্প্রদায়, বিভিন্ন জনগোষ্ঠীর মানুষ আছে, বিভিন্ন ভাষা ভাষী আছে, বিভিন্ন ধর্ম আছে, বিভিন্ন মতাবলম্বী মানুষ আছে, জনজাতীয় অজনজাতীয় বিভিন্ন শ্রেণীর লোক আছে। গতিকে এই সাধারণ প্রেমমূলক গীতত আমি এটা লব পারো যে তার যে বড়ো জনগোষ্ঠীর যে সকল লোক, তার বড়ো যে গাভরু বড়ো গাভরু সকলে তেওঁলোকে তাত বাগৰুম্বা নৃত্য করে, অর্থাৎ তেওঁলোকে যেতিয়া ছোৱালী গাভরু সকলে তেওঁলোকে একেলগে থাকে, গতিকে এই যে একেলগে থাকে তেওঁলোকে শোৱার আগতে তেওঁলোকে আনন্দ ফূর্তি করে, নৃত্য গীত করে, গতিকে তেওঁলোকে মনের উল্লাস অনুভব করে গীত মাত গায়, সেই সাধারণ প্রেমমূলক গীতের হেৰি পৰিব। আমি এটা যে সামান্য একটা উদাহরণ দিছো, আকো পরকীয়া প্রেমর কথাটো আকো হেতু মানে অকমান এইটোত আমি বিভিন্ন দৃষ্টিভঙ্গীর চাব পারো। পরকীয়া প্রেম আমার ইয়াত মৈশালের গীতত হয়তো পরকীয়া প্রেম থাকিব পারে, গাৰোৱালৰ গীততো পরকীয়া প্রেম থাকিব পারে, মহগোৱালৰ গীততো থাকিব পারে, মৈশাল হচ্ছে মহগোৱাল, আকো দৈয়াল দৈ গোৱালপৰীয়া অঞ্চলটো যেহেতু তাত দুগ্ধজাত দুগ্ধজাত সামগ্রীর উৎপাদন বেশি হয়, মহর বাথান আকো গরু গরুর হেৰিটা অলপ বেশি, আমি ইয়াত যিখন সমাজৰ কথা কৈছো গতিকে তাত দৈ চিৰাৰ প্রাধান্য আছে, দৈৰ প্রাধান্য আছে, গতিকে দৈ দিয়া দৈ বিক্রি কৰিবলৈ যোৱা বা দৈ যতনাই দিবলৈ যোৱা লৰাৰ লগতো হয়তো কোনোবা গাভরুর প্রেম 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 হব পারে, কিন্তু সেই গাভরু হয়তো বিবাহিতও হব পারে, সেই গাভরুটো বিবাহিতও হব পারে, নতুবা হয়তো কেতিয়াবা হয়তো আমার কিছু পরকীয়া প্রেম আসলে ইয়াত অকমান নৈতিকতাতক অনৈতিক সম্পর্কর কথাটো ইয়াত অল্প বেশি প্রাধান্য পায় পরকীয়া প্রেম দেই, তাত নৈতিক সম্পর্ক অনৈতিক সম্পর্ক, হয়তো দেওর আর বয়েকর প্রেম এটা অনৈতিক সম্পর্ক বলে আমি ধরো, গতিকে আমার সমাজত হয়তো নিন্দনীয়, গতিকে তেনেকুৱা প্রেমর কথাও পরকীয়া প্রেম থাকিব পারে। আর এই কিতাবখনত তেনেকুৱা গীত আছে উদাহরণ হিসেবে আপনাদের চাব পাৰিব। পিছত দাম্পত্য প্রেম, দাম্পত্য প্রেমটো আকৌ বৰ মধুর প্রেম, ইয়াত গোৱালপৰীয়া লোক সংস্কৃতি কিতাবখনতে আছে যে কৃষক দম্পতি, কৃষক দম্পতি তেওঁলোকে খেতি খোলালে যায়, খেতি পথাৰলে যায়, ধান দাবলে যায়, ধান ৰুবলৈ যায়, কঠিয়া পাৰিবলৈ যায়, আৰু যেতিয়া তেওঁলোকে যিটো সময়ত বিশ্ৰাম কৰে যে পৰস্পৰক ধেমালি ধুমুলা কৰে, মৰমৰ কথা কয় আৰু তেওঁলোকে গীত মাতো গায়, সেইটো হৈছে দাম্পত্য প্ৰেমৰ গীত, আৰু হৈছে ৰাধা কৃষ্ণৰ প্ৰেম। ৰাধা কৃষ্ণৰ প্ৰেম কম বেছি পৰিমাণে যিমান লোকগীত আছে লোকৰ সমাজত ৰাধা কৃষ্ণৰ প্ৰেমৰ লগত জড়িত গীত মাতৰ প্রাধান্য আছে কম বেশি পরিমাণে, গতি ইয়াত এই রাধা কৃষ্ণর প্রেমর যে বিরহর লগত জড়িত গীত, আর রাধায় কিনা কারণ হয়তো অভিমান করেছে কৃষ্ণয়, কৃষ্ণ অকল রাধায় তো প্রেমিকা নহয়, যেটো আমি যদি বস্তুবাদী দৃষ্টিভঙ্গীরে চাও কৃষ্ণ প্রেমিকা ঢের, আমি যদি বস্তুবাদী দৃষ্টিভঙ্গীরে চাও, কিন্তু আমি যদি আধ্যাত্মিক দৃষ্টিরে চাও কৃষ্ণ হৈছে জীবাত পরমাত্মা, আর গোপী সকল বা রাধা সকল হৈছে জীবাত্মা, আর এই পরমাত্মা লাভৰ প্রতি জীবাত্মা অহরহ উদ্বাউল হৈ থাকে, গতিকে এই রাস নৃত্যত এই পরমাত্মার লগত জীবাত্মার মিলনের কথা দেখাইছে, কিন্তু আমি যদি বস্তুবাদী চিন্তাৰে চাওঁ সেতিয়া কথাটো অলপ বেলেগ হৈ যায়, গতিকে এই রাধা কৃষ্ণৰ প্ৰেমত এই রাধা কৃষ্ণৰ মাজত যিটো সম্পর্ক, এই পোৱা নোপোৱাৰ যি বেদনা, ক্ষোভ অভিমানৰ যি সম্পৰ্ক যি অনুভূতি, সেই সকলো কথা তাত ফুটি উঠে। তাৰপিছত আমি আহোঁ কৰুণাত্মক গীতৰ কথালৈ, কৰুণাত্মক গীতসমূহক আমি মাহুতৰ গীত, মৈশালৰ গীত আৰু গাৰোৱানৰ গীত আমি এইদৰে তিনিটা ভাগত আমি ভাগ কৰিব পাৰোঁ। মাহুতৰ গীত হৈছে হাতী মাহতৰ লগত জড়িত, মৈশাল হৈছে মহগোৱালৰ লগত জড়িত, আৰু গাৰোৱানৰ গীত হৈছে গাৰোৱান অৰ্থাৎ গাড়ী চলোৱা যিটো আমি ড্ৰাইভাৰ বুলি কওঁ,
গাড়ীৰ গাৰোৱান আজিকালি গাৰোৱান বুলি ক'লে মানুহে বুজি নাপায় অসমীয়া ল'ৰা ছোৱালীয়ে গাৰোৱান বুলি ক'লে বুজি নাপায় ড্ৰাইভাৰ বুলি ক'লেহে বুজি পায় গতিকে গাৰোৱানৰ গীততো আমি সেই কৰুণাত্মক গীতৰ শ্ৰেণী পেলাম কাৰণ এইবোৰ কিন্তু কৰুণাত্মক গীত মানে এইটো অলপ প্ৰেমৰ লগত জড়িত গীত দেই এয়াও প্ৰেমৰ গীত কিন্তু ইয়াত বিচ্ছেদৰ সুৰটো বেছি বিচ্ছেদৰ সুৰটো বেছি কাৰণ এই এই মাহুত অৰ্থাৎ হাতীৰ মাউত হাতীৰ মাউত সমাজৰ যোনটো শ্ৰেণীৰ মানুহ তেওঁ প্ৰেমিকা হয়তো সদায় তেওঁতকৈ অলপ উচ্চ শ্ৰেণীৰে হয় বা এনেকুৱা এটা শ্ৰেণীৰ হয়তো হয় যাৰ লগত হয়তো হাতীৰ মাউতৰ হয়তো সামাজিকভাৱে তেওঁৰ বিয়াটো সম্ভৱ নহয় মিলন সম্ভৱ নহয় গতিকে তেওঁলোকৰ প্ৰেমত পৰিলেও কোনোদিনে হয়তো তেওঁলোকৰ মিলন নহয় হয়তো তেওঁলোকে ক'ৰবাত হয়তো মিলিত হ'ব পাৰে তেওঁলোকৰ পৰকীয়া প্ৰেমে হয়তো এটা পূৰ্ণতা লাভ কৰিবও পাৰে কিন্তু কোনোদিনেই সামাজিক স্বীকৃতিৰ সুলভ যিটো বিয়া বিয়া নামৰ যিটো অনুষ্ঠান সেইটোৰ হয়তো তেওঁলোকৰ প্ৰেম হয়তো তাত হয়তো পূৰ্ণতা প্ৰাপ্তি কেতিয়াও নহয় গতিকে সেইকাৰণে মাহুতৰ গীত মৈশালৰ গীত আৰু গাৰোৱানৰ গীত এইকেইটা কৰুণাত্মক গীতৰ শ্ৰেণীত ধৰা হয় আমাৰ অনানুষ্ঠানিক গীতৰ কথা আমি আলোচনা কৰিছোঁ আপোনালোকে নিশ্চয় কিছু কথা অনুধাৱন কৰিব পাৰিলে এতিয়া আমি আনুষ্ঠানিক গীতৰ কথালৈ আহিছোঁ আনুষ্ঠানিক গীতসমূহক আমি আখ্যানৰহিত গীত আৰু আখ্যানমূলক গীত এই দুটা ভাগত আমি ভাগ কৰিছোঁ এতিয়া আখ্যানৰহিত গীতসমূহক আমি ধৰ্ম সাপেক্ষ গীত আৰু ধৰ্মনিৰপেক্ষ গীত এই দুটা ভাগত উপভাগত আমি ভাগ কৰিছোঁ এতিয়া ধৰ্ম সাপেক্ষ গীততনো কোনবিধ গীত পৰে সেই গীতসমূহ হৈছে মাৰৈ পূজা মাচান পূজা সোণাৰাই ত্ৰিনাথ মদনকাম হুদুম পূজা ইত্যাদি এইবোৰ গীত ধৰ্ম সাপেক্ষ গীতৰ অন্তৰ্ভুক্ত আকৌ ধৰ্মনিৰপেক্ষ গীতবোৰ কোনবিধ হৈছে বিয়ানাম জকা পূজা আই নাম এউৰী নাও খেলৰ গীত ইত্যাদি তাৰপিছত আৰু এটা আছে আখ্যানমূলক গীত আখ্যানমূলক গীতসমূহৰ ভিতৰত পৰিব বাচিপুৰাণ নয়নশৰী মইনামতী সত্যপীৰৰ গীত ইত্যাদি এতিয়া আমি আখ্যানৰহিত গীতৰ কথালৈ আহোঁ তাৰ ভিতৰত আমি ধৰ্ম সাপেক্ষ গীত অৰ্থাৎ আখ্যানৰহিত গীত অৰ্থাৎ যি গীতৰ কোনো আখ্যান নাই আখ্যানৰহিত আখ্যান নথকা গীত আৰু সেই আখ্যান নথকা গীতসমূহ আমি তাৰ কিছুমান ধৰ্ম সাপেক্ষ অৰ্থাৎ ধৰ্মৰ লগত জড়িত আৰু কিছুমান ধৰ্মনিৰপেক্ষ গীত অৰ্থাৎ ছিকুলাৰ অৰ্থাৎ তাত ধৰ্মৰ কোনো কথা বতৰা নাই অৰ্থাৎ বেলেগ ধৰণৰ বিষয় ব্যৱহাৰিক জীৱনৰ কথা থাকে অন্যান্য বিষয় থাকিব পাৰে এতিয়া ধৰ্ম সাপেক্ষ গীতৰ ভিতৰত মাৰৈ পূজা মাৰৈ পূজা অৰ্থাৎ এইটো মনসা দেৱীৰ লগত জড়িত গীত মাচান পূজা সেইটো এক প্ৰকাৰৰ গীত সোণাৰাই ত্ৰিনাথ মদনকাম এইটো মদনকাম অৰ্থাৎ কামদেৱৰ লগত জড়িত গীত তাৰ লগত অৰ্থাৎ হুদুম পূজা ইত্যাদি অৰ্থাৎ এই এই গীতসমূহ কিছুমান নিৰ্দিষ্ট দেৱ বা দেৱ বা দেৱীৰ পূজাৰ লগত পূজাৰ লগত জড়িত যি অনুষ্ঠান ধৰ্মীয় অনুষ্ঠান অনুষ্ঠান কৃত্যৰ সময়ত গোৱা গীত মাত আৰু এই গীত মাতবোৰ কিছুমান সংযতভাৱে গোৱা হয় আৰু কোনো কোনো গীত কিন্তু অসংযত অৰ্থাৎ শ্লীলতাৰ সীমা চেৰাই যোৱা হয় যেনে মদন কামৰ পূজা আৰু হুদুম পূজা তাতো কিছুমান ভাগ আছে পূজাৰো কিছুমান তাৰো কিছুমান ভাগ আছে যে পূজাৰ এভাগ গীত গহীন গম্ভীৰ সংযত ভাষাৰ আৰু এভাগ গীত অসংযত বা অশ্লীল অৰ্থাৎ অশ্লীল মানে কি অৰ্থত কোৱা হৈছে ইয়াত মানৱ দেহৰ বিভিন্ন অংগৰ বৰ্ণনা থাকে বা অন্য ধৰণৰ বিভিন্ন ধৰণৰ কথা বতৰা থাকে যিখিনি আমি শিষ্টাচাৰৰ বিৰুদ্ধ বুলি আমি কওঁ কিন্তু এই পূজা পাৰ্বণসমূহত কিন্তু এইখিনিক অনুচিত বুলি ভবা নহয় কাৰণ এই পূজাৰ ভিতৰুৱা বস্তু আৰু এই পূজা সেৱাৰ অনুষ্ঠানসমূহ হয়তো স্থান বিশেষে সকলোৰে বাবে হয়তো মুকলি নহ'বও পাৰে কাৰণ কিছুমান আঞ্চলিক যিহেতু এটা অঞ্চলভিত্তিক গীত গতিকে হয়তো কিছু কিছু অঞ্চলত এইবোৰ প্ৰচলিত আৰু আপোনালোকে মন কৰিব যে এই যিবোৰ গীত মাত শ্লীলেই হওক অশ্লীলেই হওক লোক সংস্কৃতিক আমি সকলো বস্তুৱে আমি সামৰিব পাৰোঁ তাত শ্লীল অশ্লীল বুলি কথা নাই এইটো এটা অংশ
গতিকে যিকোনো গীতমাতেই নহওক কিয় আমি তাৰ সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগিব আৰু সেইকাৰণে বিদ্যায়তনিক দৃষ্টিভংগীৰে আপোনালোকে যেতিয়া চাই তেতিয়া আপোনালোকে এইবোৰ অশ্লীল গীতবোৰ নাকুচালে নহ'ব বৰঞ্চ আপোনালোকে এইটো ভাবিব যে এইটো যিটো বিষয়ৰ লগত জড়িত বিষয়বস্তুৰ লগত জড়িত সেই বিষয়বস্তুৰ আৰু তাৰ লগত বিশ্বাস পৰম্পৰা কিছুমান জড়িত হৈ থাকে গতিকে ইয়াত এই বস্তুটোৱে উচিত ইয়াত এইটো একো অনুচিত নহয় আপোনালোকে সেইটো দৃষ্টিভংগীৰে চাই বস্তুখিনি আপোনালোকে গ্ৰহণ কৰিব লাগিব যিহেতু আপোনালোক ছাত্ৰ ছাত্ৰী বিদ্যায়তনিক আপোনালোকৰ এটা বিদ্যায়তনিক এটা অন্বেষণত নামিছে গতিকে আপোনালোকে নাকুচালে নহ'ব কিছুমান বস্তু গতিকে এই বস্তুবোৰ আমাৰ লোকজীৱনৰ এটা একো একোটা অংশ তাৰপিছত ধৰ্মনিৰপেক্ষ গীতৰ ভিতৰত আমাৰ বিয়া নাম আছে জকা পূজা তুলনি বিয়াৰ লগত জড়িত কিছুমান গীত মাত আছে আই নাম এউৰী নাও খেলৰ গীত ইত্যাদি নাও খেল এইবোৰ অৰ্থাৎ শ্ৰমমূলক যিবোৰ গীত খেল ধেমালিৰ লগত যিবোৰ গীত নিচুকনি গীত এই সকলোবোৰ ধৰ্মনিৰপেক্ষ গীতৰ লগত জড়িত আৰু এই কিতাপখনত আপোনালোকে এই যিখিনি আমি আলোচনা কৰিলোঁ এই উদাহৰণবোৰ বৰ ধুনীয়াকৈ দিয়া আছে আৰু তাত প্ৰসংগ অনুসৰি তাৰ বিৱৰণো আছে কি অনুষ্ঠানৰ লগত জড়িত কেনেকৈ গোৱা হয় আৰু কিবাকিবি ইয়াত গীতৰ পলি কিছুমানো আছে আৰু কিতাপ আছে আপোনালোকে বিচাৰ খোচাৰ কৰি পিছত পঢ়িব যদি আপোনালোকে এই বিষয়ে বিস্তৃতভাৱে জানিব খোজে তাৰপিছত আমি আহোঁ আখ্যানমূলক গীতলৈ আখ্যানমূলক গীতত কিন্তু একোটা আখ্যান থাকে বাসীপুৰাণ নয়নচৰী মইনামতি সত্যপীৰৰ গীত ইত্যাদি এইবোৰ ইয়াত একো একোটা আখ্যান থাকে আখ্যান একো একোজন ব্যক্তিৰ লগত বা একো একোটা প্ৰতিনিধিত্বমূলক চৰিত্ৰৰ লগত আৰু কিছুমান হয়তো কিম্বদন্তীমূলক চৰিত্ৰও হয়তো আছে আমি মইনামতীৰ গীতত পাওঁ মইনামতী তেওঁৰ পুত্ৰৰ কথাও আছে মইনামতীৰ পুত্ৰৰ কথাও আছে মইনামতীৰ আছে নয়নচৰী এনেকুৱা ধৰণৰ বিভিন্ন ব্যক্তি আৰু তেওঁলোকৰ জীৱনৰ কথা আছে জীৱনত তেওঁলোকে যি তেওঁলোকৰ যিটো কিছুমানৰ জীৱন যথেষ্ট মানে দুখ কষ্টৰে ভৰা কিছুমান মিলনাটো নায়িকাৰ কথা আছে গতিকে এইবোৰ চব আখ্যানমূলক গীতৰ শাৰীত পৰে বাসীপুৰাণৰ গীত এইটো কিছু নিৰ্দিষ্ট বিষয়বস্তুৰ লগত জড়িত গীত গতিকে এনেকেই আমি ভাগ কৰিছোঁ তাৰপিছত এই যিটো শ্ৰেণী এই শ্ৰেণীসমূহৰ মাজতে আপোনালোকে এই যিবোৰ গীত আমি যিখন তালিকাত আমি গীতবোৰ আলোচনা কৰিলোঁ সেই গীত মাতসমূহ আপোনালোকে যদি গীতৰ কলিসমূহ যদি পঢ়ে তাৰ মাজত আপোনালোকে এটা কথা মন কৰিব যে এই যিখন তালিকা আমি যিখন তালিকা আপোনালোকৰ আগত প্ৰদৰ্শন কৰিছোঁ এই তালিকাখনত থকা গীত মাতসমূহৰ মাজেদি সামগ্ৰিকভাৱে গোৱালপৰীয়া জনজীৱনৰ বৰ্ণাঢ্য ছবিখন ফুটি উঠিছে কেনেকৈ কাৰণ এই গীতসমূহ আপোনালোকে গীতৰ প্ৰতিটো শাৰী আপোনালোকে মনোযোগেৰে যদি পঢ়ে বুজিবলৈ চেষ্টা কৰে তাত গোৱালপৰীয়া জনজীৱনৰ একো একোখন চিত্ৰ নিহিত হৈ আছে মানুহৰ ভাৱ অনুভূতি বিয়ানামত আমি কি পাওঁ বিয়ানামত আমি এখন বিয়া ছোৱালী ধৰি লওক ছোৱালী ঘৰৰ বিয়ানামত আছে গতিকে এই সেই সময়ছোৱা ছোৱালীগৰাকীৰ মানসিক স্থিতি তেওঁৰ মাক দেউতাকৰ মানসিক স্থিতি ৰাইজৰ মানসিক স্থিতি তেওঁৰ ককায়েক ভনীয়েক বা যদি এনেকুৱা গীততো আছে য'ত হয়তো তেওঁৰ প্ৰেমিকো আছিল কিন্তু সেই প্ৰেমিকৰ লগত তেওঁ হয়তো বিয়াখন নহ'ল বেলেগ কাৰোবাৰ লগত বিয়া হ'ল গতিকে এনেকুৱা কিছুমান বস্তু হয়তো জান নাজানকৈ হয়তো সোমাই থাকে আৰু সেই বিবাহ অনুষ্ঠানত যিখিনি আয়োজন হয় যি সাজ সজ্জা বা কইনাক কি পিন্ধাব ধেমালি ধুমুলা কৰাৰ কথাও থাকে তাত মাকহেঁতে কি কৰিছে খুৰীয়েকহেঁতে কি কৰিছে পানী তুলিবলৈ গৈছে কি কৰিছে আৰু তাৰ লগত বিয়াৰ লগত জড়িত যিখিনি পৰম্পৰাগত যিখিনি মানে কৃত্য আচাৰ নীতি এই গোটেইখিনি বস্তু ফুটি নুঠে জানো গতিকে তাত গোৱালপৰীয়া সমাজৰ বিয়াৰ লগত জড়িত এখন ধুনীয়া চিত্ৰ ফুটি উঠা দেখা পাব তেনেকে দেহতত্বৰ গীততো
কৰবাত নহয় কৰবাত সমাজ জীৱনৰ দুই এখন চিত্ৰ আপোনালোকে ফুটি উঠা দেখা পাব, কিন্তু সেইখিনি বিচাৰ কৰিবলৈ হ'লে আপোনালোকৰ সূক্ষ্ম অনুভূতিৰ দৰকাৰ, আপোনালোকৰ সূক্ষ্ম দৃষ্টিভংগীৰ দৰকাৰ। ওপৰে ওপৰে চালে নহ'ব, ওপৰে ওপৰে পঢ়িলে নহ'ব, এনেকুৱা কথা কিছুমান আছে। আৰু এই যি মাৰৈ পূজা, মাছান পূজা, সোণাৰায় আৰু ত্ৰিনাথ মদন কাম, ইয়াৰ লগত এই যিটো ধৰ্মীয় কৃত্য, সেই ধৰ্মীয় কৃত্যত কি কি অনুষ্ঠান কাৰ্যসূচী হয়, তাত কি কি বস্তু ব্যৱহাৰ হয়, তাত কাম কাজ কৰিবলৈ তেওঁলোকে কিহৰ ব্যৱহাৰ কৰে, বা পুৰোহিত কোন, বা সেই সময়ত তেওঁলোকৰ মনস্থিতি কেনেকুৱা হয়, এই গোটেইবোৰ কথা আপোনালোকে গম পাব। গতিকে তাৰ বাবে আপোনালোকৰ এটা সূক্ষ্ম দৃষ্টিভংগীৰ দৰকাৰ। গতিকে এই শ্ৰেণীটো আমি ইয়াতে আমি শেষ কৰিব খুজিছোঁ। পৰৱৰ্তী শ্ৰেণীত আমি মৈশাল গীতৰ মূল পাঠ যিটো, আমি সেইটো আলোচনা কৰিম, আৰু তাৰ লগতে তাৰ বিষয়বস্তু এনেকৈ এনেকৈ আমি আগবাঢ়ি যাম। আৰু ইয়াত কেইবাটাও লোকগীত আছে, গতিকে গোটেইকেইটা আমি আলোচনা কৰিম। আৰু আমি যিহেতু আলোচনা কৰিলোঁ, আমি দেশতত্বৰ কথা আলোচনা কৰিলোঁ, ইয়াৰ আগৰ ক্লাছত আমি কি কৰিলোঁ, আমি লোকগীতৰ বৈশিষ্ট্যসমূহ আমি আলোচনা কৰোঁ। গতিকে আপোনালোকৰ এতিয়া ধাপে ধাপে আগবাঢ়ি যোৱাৰ আপোনালোকৰ সুবিধা হ'ব। গতিকে আজিৰ শ্ৰেণীৰ পাঠ ইয়াতে সামৰিছোঁ। আপোনালোক ভালে কুশলে থাকক, আকৌ লগ পাম।